জ্যোতিপ্ৰসাদ আগৰৱালা বাৰেৰহণীয়া অসমীয়া সংস্কৃতিৰ তুমি এটুকুৰা কহিনুৰ জ্যোতি ককাই। প্ৰেম, মানৱতা আৰু সৌন্দৰ্যৰে মন্ত্ৰপুত তোমাৰ শৰীৰ। সূৰ্যৰ পৰা ধাৰে লৈছিলা তুমি জ্যোতি আৰু মাটিৰ পৰা শলিতাৰ তেল। অনিৰ্বাপিত তুমি তোমাৰ জ্যোতিত জ্যোতিৰ্ময় আমি। তোমাৰ আলোকতে থিয় দঙা দিছিল মোৰ মাটিত সম্ভাৱনাময় সেউজ সংস্কৃতি। তোমাৰ সুৰৰ জংকাৰত আকাশে বতাহে মুখৰিত হৈছিল অসমৰ মাটিৰ আলতীয়া গোন্ধ। এই দেশৰ বিয়ানাম, আইনাম, ওজাপালি, ধাইনাম তোমাৰ শিপাৰ সন্ধান। আৰু বিশ্বই জনাকৈ জয়মতী তোমাৰ মানস কন্যা। তোমাৰ হাতত ধৰি বৰ্ণিল অসমীয়া চলচ্চিত্ৰৰ ইতিহাস। সংস্কৃতিৰ মাজেৰে দুষ্কৃতিৰ বিনাশ তোমাৰ জীৱন দৰ্শন। নাৰী মুক্তিৰ তুমি এগৰাকী সাংস্কৃতিক যোদ্ধা। আইদেউ সন্দিকৈ আছিল নাৰী শোষণৰ বিৰুদ্ধে তোমাৰ প্ৰথমটো সাংস্কৃতিক হাতিয়াৰ। স্ৰষ্টা আৰু সৃষ্টি তোমাৰ অন্তৰফাল আৰু বহিৰফাল। অসম তোমাৰ হৃদয়ৰ হলেং। সুৰৰ অসম তোমাৰেই নুমুলি যি। সম্প্ৰীতিৰ অসম তোমাৰ বৰ্জনী যি জ্যোতি ককাই। তুমি অসমৰ মাটিত থিয় হৈ ভাৰতক স্বাধীন কৰাৰ সপোন দেখিছিলা। বিশ্ববিজয়ী নজোৱান, বিশ্ববিজয়ী নজোৱান। পৰাধীন ভাৰতীয়ৰ কণ্ঠ তোমাৰ কি যে উদাত্ত গান। কিন্তু আজি বৰ আফচোচ জ্যোতি ককাইদেউ, তছনছ হৈ গ'ল তোমাৰ সুৰৰ অসম, সম্প্ৰীতিৰ অসম। ধোঁৱাময় আকাশ, ৰক্তাক্ত নদীৰ ঘাট, ঘাটমাউৰা তোমাৰ দেশৰ সংস্কৃতি। এই দুঃসময়ত তুমি আমাৰ লগত নাথাকিবানে? আমিতো শক্তিহীন নহয়। আমি শক্তিৰ প্ৰমাণ দিম জ্যোতি ককাইদেউ। কাৰণ তুমি আমাৰ শক্তিৰ কৱচ, প্ৰেমৰ মদিৰা আৰু সূৰুজৰ গান।